नमस्कार मैं लीला देवी अन्य भिडिओ लिशो पूजा पे एकदम धामधूम कपड़ लिशो आरम्भि मैं एट कथा कह दूम दें जिस मूल कपड़ बोले अर्डार दी मैं मूल माजे माजे अलग रिमाइंड कर दु दें मोर कथा किसान मैं नाम लिखी ला ना गति के मैं अलग पहरी गति के रिमाइंड कर दु हाँ किसान ऊल्से धरक कि मैं जिस मूल बुब दी सी कपड़ख मैं भिडिओ देखुआ ना अपना जीत इन आशा कर दी गति के जिस बुब दी मूक एबार रिमाइंड कर दु किसान कपड़ ऊल्स कि मैं पहरी आसलते नाम लिखी रखा ना कारण और जाने मैं एडभांस नल गति के अलग समस्या मैं राखी थोड़ी अपना लै लग आज मैं प्रथम आज मेजेंटा कलर अपना सकते विचार मेजेंटा कलर इतना कथा तो हम फटोत धरवरा ना मोबाइल और इने रंग दुटार मजदूर पार्थक्य यू रेडत पिंक मरा गई है धुआं से दूटा कलर आंतु फटोत अपना बोध कलर तो एक्जेक्टलि धरवरा ना कि खूब धुनिया रेडत पिंक और चादर आपे जने के कैसे तैने सडत एक पल्का डिजाइन तो दिया गई है चादर एट सद दिया गई है सर बुटा अपना डिजाइन तो विचार मैं बना दी जक लगे अर्डार कर पद्मिनी केसापात एट सद कल्का आट सद बुटा आज डिजाइन तो तैने बुझू सैडे सर बुटा दिया और यह सद कल्का दिया कलर तो मेजेंटा यू हल रेडत पिंक मरा गई है मेजेंटा कलर तो आगे और मेखला देखा लो मेखला खूब धुनिया और अपनार मुगा और ग्रीनेरे फुल दिया और ब्लाउज यू हल साइड पारी ये हल साइड पारी और यू ब्लाउज पीस ब्लाउज पीस तो साइड पारी तो एक लगे आसे 90 सेंटीमीटर आसे गति के प्रब्लेम नहब कलर तो फटो अह ना लाइटर कारण एक्जेक्ट कलर तो अह ना इनके जपि दिले निकी नजानो आरो धुनिया कलर आसे आरो मेरुन रंग तो मेरुन तो अपना लोगे इमान बिचारी से थैंक यू आज दुजो देखाम मेरुन एटु सब एरी हुतार काम किमान धुनिया लगे आसल तो और गाटो एरी सूतार काम और ये कलर तो सब रंग मानुक भल लगे आपनलोके इमान केजोर लले बहुत धन्यवाद और आपनलोक किन्तु जाक लागिबो फोनकाले अर्डार करिबो पूजा पाले जीत मैं गोटे कपड़ख पटापट दीबले चेस्ा कर गरम लगे मानुर भिडिओ कर এখন মেখেলা মেখেলাখনো কিমান ধুনিয়া লাগিছে সব মেখেলাখনো খুব ধুনিয়া হৈছে আৰু ইয়াৰ সাইড পাৰিটো সাইড অফ এটো সাইড পাৰি সাইড পাৰিটো খুব ধুনিয়া হৈছে আৰু কাপোৰজোৰ একদম ইউনিক হৈছে মই কথাটো এটোৱে কলো যে কাপোৰজোৰ খুব ইউনিক হৈছে আৰু ইয়াৰ যেটো ব্লাউজ পিছটো খুব ধুনিয়া ব্লাউজ পিছটোৰ হাতখনত এটো দিয়া আছে আপোনালোকে হাতখনত धुनिया ये हाथ टेन इंची एट इंची हाथ सिलाई लब पार खूब धुनिया लगे एकदम पूजा सब मैंने एकदम यूनिक अनकमन एरी सूतार काम पद्मिनी केसापात कि दाम मैं बढ़ा ना 4500 राखी दी रब अलग पीछे लब गरम नीडियो तो कर उठी दीस तार पिसा आरो एजोर मेरुनि आनिसु फोरु बुटा जेतु एजोर एरी हुतार काम एरी हुतार काम खूब धुनिया कपुरज गुते सादर खनते बुटा तो माने खूब धुनिया बुटा एटा जदि आपना लगे सब बुटा खूब धुनिया आरो सब कपुरज साइलम किमान धुनिया लागिसे एकदम घन बुटा दि एबिला एने 5000 किन्तु एबार जेतु मानुहर माने परिवेश तो एट घूरी अह ना गति के मैं एको लाभ ला ना जी कस्टिंग सीटे लै लो यू सैड पानी मेखला और इ्लाउज पीस तो मैं कपड़ क्या धुनिया ब्लाउज पीस तो यह दिया
এইখানে ব্লাউজ পিস আপনি ধুনিয়াকে সিলাই লব মানে কাপড় বিজার একদম ইউনিক করবলে চেষ্টা করেছো আর আপনাদের যেনেকে বিচারিছে তেনেকে ববলে চেষ্টা করেছো আর যিসকলে মোক কইছে যিসকলে মোক অর্ডার দিছিল ফটোখন দি এটা এবাৰ এবাৰ মোক রিমাইন্ড করে দিব এটা বয়সও হল নহয় অলপ কথা পাহৰো আসলতে আর আর মোর এটা কি কেতিয়াবা কি হয় মানে সব কাম অকলে যে সম্ভালো অকলে করিব লগা হয় কেতিয়াবা মানে কি হয় অর্ডারটো আপুনি দিলে মই হব বলি কৈ থলো মই নামটো সেভ নকৰিলো নাম্বারটো সেভ নকৰিলো গতিকে মই মানে মই মোৰ মনত আছে কাপোৰ এইযোৰ কাপোৰ অর্ডার হৈছে কিন্তু কোনে অর্ডার কৰিছিলে সেই কথাটো মই পাহৰি গলো গতিকে তেনেকুৱা এটা প্ৰবলেম হৈছে যাৰ যাৰ কাপোৰ অর্ডার আছে আপোনালোকে মোক এবাৰ ডিমাণ্ড কৰি দিব আজি একদম ধুনীয়া ধুনীয়া ননি কটন লৈ আনিছোঁ ননি কটন সব একদম ইউনিক ডিজাইন একদম ধুনীয়া ডিজাইনত এইটো এছ কালাৰ ব্লেকত মানে ব্লেকত আপোনাৰ হোৱাইট ননি মৰা গৈছে গতিকে কাপোৰযোৰ খুব ধুনীয়া হৈছে অৰেঞ্জ কালাৰৰ ফুল আছে এইখন হ'ল চাদৰ গোটেই চাদৰখনতে সৰু সৰু বুটা আছে আৰু খুব ধুনীয়া হৈছে ক'লোৱে তাৰপিছত মই মেখেলাখন দেখাই দিওঁ এইখন মেখেলা আৰু ননি কটনৰ ব্লাউজটো যিহেতু অলপ ফাহে গতিকে ব্লাউজবিলাক এইবাৰ গোটেই কটন কৰি দিছোঁ আৰু ব্লাউজটো মানে ব্লেক এইজনে যেনে এছ কালাৰ কিন্তু ব্লাউজটো ব্লেক কৰি দিছোঁ মানে ব্লেকত ব্লেক মাৰি দিছোঁ হোৱাইট মাৰা নাই আৰু মানে কটনটো মাৰিলে ব্লেকত কটন হোৱাইটটো মাৰিলে অলপ ব্লাউজটো ৰংটো এইটো ৰঙৰ লগত নিমিলে কিন্তু কলাটো হ'লে ব্ৰাইট লাগে আপোনাৰ যদি ব্লাউজটো কলা হয় চাদৰখন যদি এছ কালাৰ হয় তেতিয়াহ'লে উজ্জ্বল হয় সেইকাৰণে এনেকৈ এটা ডিজাইনত কৰি দিছোঁ খুব ভাল পাব আপোনালোকে আৰু আপোনাৰ পাৰিটো চাই লওক এইটো পাৰি 2200 টকা দাম আৰু মোৰ কৈছোঁনে মোৰ ননি কটনখিনি 2200 টকাই দাম কিন্তু 2200 টকা মই বেছি কাপোৰ উঠাব নোৱাৰোঁ মই ধৰক আগতে 5 জোৰ উঠাইছিলোঁ এতিয়া আপোনালোকে মোক অলপ ছাপোৰ্ট কৰিছে যেতিয়া মই 7 জোৰমান উঠাব লৈছোঁ গতিকে এই গোটেই কথাখিনি সম্ভৱ হৈছে আপোনালোকৰ ছাপোৰ্টৰ কাৰণে কি ঠিক আৰু কেইদিনমানৰ পিছত অন্য মানুহৰ দৰে ময়ো কিজানি 1000 জোৰ উঠাই দিব পাৰোঁ যদি আপোনালোকৰ ছাপোৰ্ট পাওঁ কথাবিলাক তেনেকুৱা সেইকাৰণে আপোনালোকক কেতিয়াও মানে সাহসটো নেহেৰুৱাব লাগি থাকক ডাঙৰ ডাঙৰ মলবোৰ চলি আছে কিন্তু সাধাৰণ মানুহখিনিওতো চলি আছে গতিকে তেনেকৈ ডাঙৰ ডাঙৰ দোকান চলি আছে আমি সাধাৰণ মানুহবিলাকতো চলি আছোঁ গতিকে মনোবলটো নেহেৰাব এইযোৰ কাপোৰ কিন্তু একদম ধুনীয়া ৰং এইটো মেহেন্দিও নহয় গ্ৰীনো নহয় খুব ধুনীয়া চাওক এইটো আচলটো আৰু এইটো আচল আৰু এই চাদৰখন কিমান ধুনীয়া লাগিছে আৰু এইটো হ'ল আপোনাৰ চাইড পাৰি আৰু ৰংটো কিন্তু বহুত ধুনীয়া ৰং আৰু যিয়ে পিন্ধিব খুব ভাল পাব ৰংটো চাওক কিমান ধুনীয়া ৰং বহুত ধুনীয়া 2200 টকা দাম ননি কটন হয় ননি কটন পিয়'ৰলি হেণ্ডমেড হয় এইটো কথা মই কৈ দিলোঁ আৰু আৰু এইখন মেখেলা মেখেলা আৰু ব্লাউজটো এইটো ব্লাউজ ব্লাউজটো পিয়'ৰ কটনত মাৰি দিয়া হৈছে যাতে ব্লাউজটো ফাহি নাযায় ননি কটনৰ ব্লাউজটো যদি ননি কটনে মাৰা হয় তেতিয়াহ'লে ব্লাউজটো খাহি যায় আৰু নাযাবৰ কাৰণে এইটো কৰিছোঁ কাইদা কটন মাৰি দিছোঁ আৰু ব্লাউজবিলাক যাতে পিন্ধি ভাল পায় সেইকাৰণে হেভি কৰি দিছোঁ এইযোৰ মই ফেচবুকৰ ষ্টেটাছত দি আছোঁ এইযোৰ চাওক হোৱাইট হোৱাইটত নীলাৰে খুব ধুনীয়া মানে আৰু বেলেগ ধুনীয়া কাপোৰযোৰ হোৱাইটত নীলাৰে ফুল আছে আৰু কাপোৰযোৰ গোটেই গাতে নীলাৰে ডট বুটা আছে বহুত ভাল পাব এইযোৰ কাপোৰ একদম ধুনীয়া লাগিছে আৰু কাপোৰযোৰ দাগ লাগিব বুলি বেছি মই হেৰি নকৰোঁ আৰু মানে বগাত যে পটককৈ দাগটো লাগি যায় আৰু এই মেখেলাখন চাই লওক মেখেলাখন এইখন এইখন মেখেলা আৰু ইয়াৰ লগে লগে ব্লাউজটো দেখাই দিওঁ একেলগে ব্লাউজটো কটনত দিয়া হৈছে এইটো ব্লাউজ পিচ এইটো ব্লাউজ পিচ ব্লাউজটো একদম পিয়ৰ কটনত দিয়া হৈছে আৰু খুব ধুনীয়া হৈছে ইউনিক এটা মানে ছেট ইউনিক ছেট এটা হৈছে দুৰ্গা পূজাত শৰাই চৰাই দিব যাবলৈ এই কাপোৰযোৰ খুব ধুনীয়া
অন্নপ্রাশন চূড়াকরণ আদি মানে অনুষ্ঠানবিলাক যাবলে খুব ধুনিয়া কাপড়। আর এইজোর মানে দেখা দিও বেঙুনিয়া, এইজোরও মানে বহুত ধুনিয়া লাগিছে। বেঙুনিয়া রংটো যিয়ে ভাল পায় তেওঁলোকৰ কাৰণে খুব ধুনিয়া কাপড়। বেঙুনিয়া লাইট বেঙুনিয়া বহুত ধুনিয়া আর মানে কালারটা চাই লিঙ্ক আর হোয়াইটে এনেকে ফুল আছে, খুব ধুনিয়া লাগিছে। নুনি কটন পিওরলি হ্যান্ডমেড 2200 টাকা দাম এখন মেখেলা, এখন মেখেলা আর ব্লাউজ পিসটা একেলগে দেখাই দিব। সাদর পাড়ি ব্লাউজ পিস, এই হল পাড়ি, এই ব্লাউজ পিস কি ধুনিয়া লাগিছে ব্লাউজ পিস। মানে এইবার প্রত্যেক ব্লাউজ পিস যাতে আপনাদের পিন্ধি ভাল পায় তেনেকে ধরনের বনাই দিছো। তারপর লাস্ট এজোর, ও এইজোরও দেখাবো আছে, গ্রিনও আনিছো বহুত। এইবার মানে বহুত ধুনিয়া ধুনিয়া কাপড় আনিছো আপনাদের কারণে, আপনাদের মো ইমানখানি সাপোর্ট করেছে। এইজোর ব্ল্যাকত চাও কি ধুনিয়া লাগিছে, আর ব্ল্যাকত এনেও কাপড়বিলাক ধুনিয়া লাগে। এইজোর কাপড় একদম ইউনিক কাপড় হয়েছে, ব্ল্যাকত আপনি চাই লোক চাদরখন, চাদরখন আসলে এইটু সাইড পারি। আর ট্রেন্ডত আছে হোয়াইট, হোয়াইট কালারের ফুল, হোয়াইট কালারের ফুলটো এইবার ইমান চলিছে নহয় কি কম। আর ব্ল্যাকত হোয়াইট ইমান ধুনিয়া লাগে, মেখেলাখন চাই লোক ইমান ধুনিয়া লাগিছে। এখন মেখেলা 2200 টাকা দাম, পিওরলি হ্যান্ডমেড। আর ইয়ারে যেটু ব্লাউজ পিস এই কটন, ব্লাউজ পিস কটন। এবার প্রতিটা ব্লাউজ পিসে হেভি করে বানাইছো, কটনের দিছো আর কাপড় কেজর কিন্তু ধুনিয়া বানাইছো, মোর নিজরে মানে ভাল লাগিছে, বহুত ধুনিয়া ধুনিয়া একদম ধুনিয়া। সোনকালে অর্ডার করিব। আর এজন লাস্ট গ্রিনত দেখাই দিম দেই, গ্রিনত এইজোর খুব মানে বহুত ধুনিয়া কাপড়জোর, এটা নতুন ডিজাইন এটা, এইটা সব অল্প মিসিং টাইপের করব বিচারিছো নতুন। আর আর ইয়ার ম যেটু ফুল লকেট মানে চারিওফালে ধনুকা ক্রস ক্রস করে গেছে, বহুত ধুনিয়া মানে ডিজাইনটা অল্প আনকমন হয়েছে, গ্রিনত ধুনিয়া লাগিছে কাপড়জোর। আর যাক লাগিব সোনকালে অর্ডার করব, গোটেকেজোর কাপড় একদম 2200 টাকা। এখন চাদর, চাদরখান কি ধুনিয়া আসলটোরে হইতে, আসলটো ওচরপা চাও কি ধুনিয়া লাগিছে। তারপর আপনার মেখেলা, মেখেলাখন চাই ল, এখন মেখেলা আর ইয়ার ব্লাউজ পিসটা একেলগে দেখাই দিও। ব্লাউজ পিসটা সব কি ধুনিয়া লাগিছে, মানে প্রত্যেকটা ব্লাউজ পিসত এবার যেটু ডিজাইন আছে সেই ডিজাইনটো দি পূজাটো স্পেশাল। এবার যাবার তো বহুত কষ্ট খালে মানুহবিলাকে, এবার যাতে অল্প ফুর্তি করিব পারে, ব্লাউজ কাপড় চাপড়খানি পিন্ধি যাতে মনত অল্প সন্তুষ্টি পায়, সেই কারণে কাপড়বিলাক খুব ধুনিয়াকে বনাইছো। আপনাদের অর্ডার করিব, নুনি কটনখানি 2200 টাকা দাম। আর মোর হোয়াটসঅ্যাপ নম্বরটা আপনাদের বহুতে বিচারি পয়া নাই সাগে, 3613559091, এইটো হল মোর হোয়াটসঅ্যাপ নম্বর, 3613559091, এইটো হোয়াটসঅ্যাপ নম্বর। যিজোর কাপড় লাগিব আপনাদের স্ক্রিনশট এটা লই ফটোটো মোলে পঠিয়াই দিব, আর নিজের ঠিকনা দিব, মই আপনাদের ঠিকনালে কাপড়জোর পঠিয়াই দিব। কিন্তু গুয়াহাটিতে ক্যাশ অন ডেলিভারি বাকি তেনেকে নহয়, কারণ তেনেকে মই মানুষ রখা নাই, অকল ময়ে করে আছো তো কামখানি। আর মই মাত্র 3 বজাৰ পৰা রাতে 8 বজালে এইখানে সময় মই দোকানক দিই, বাকি সময়খানি মই ঘরের একদম টোটালি হাউস ওয়াইফ এগারী, কিন্তু এইখানে কষ্ট করে আছো। আর আপনাদেরকে কইছো কাম কর, লড়া ছালী ডেকা গাভরু বুড়া বুড়ি সকলে কাম কর, কাম করবলে নেব, কর্মই ধর্ম, কর্ম করব। গতি আজির ভিডিওটি ইমানতে এরিল, যদি ভাল লাগিল লাইক করব, কমেন্ট করব,
আৰু নতুন নতুন কাপোৰ লৈ আহিম। এইবাৰ মানে বহুত কাপোৰ বৈ আনিছো, এয়া কাপোৰ দেখিছে নাই, খোলাই নাই, এইবিলাক ৰঙা একদম, এয়া শালৰ পৰা আহিছে মাত্ৰ, খোলাই নাই। গতিকে আপোনালোকক এইবাৰ বহুত কাপোৰ বৈ বৈ আনিছোঁ আৰু বহুত শিপিনী, নতুন নতুন শিপিনীক মই যথেষ্ট উৎসাহিত কৰিছোঁ যাতে কাপোৰ বয়, কাৰণ আপোনালোকে বোৱা কাপোৰখিনি ইমান আদৰি লৈছে আৰু মই যে পিন্ধিছোঁ এনেকুৱা ধৰণৰো ছুপাৰ মাষ্টাৰ্ছৰ কাপোৰ এতিয়া বৈ আছোঁ। গতিকে পূজাৰ আগে আগে যদি দিব পাৰোঁ চাওঁ চেষ্টা কৰি। গতিকে নমস্কাৰ, আপোনালোকৰ ইমানখিনি সমৰ্থন পাইছোঁ তাৰ বাবে আপোনালোকৰ ওচৰত কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। কুশলে থাকিব।